হেল্ল' বন্ধুসকল স্বাগতম জনাইছোঁ অন্য এটি নতুন ভিডিঅ'লৈ থামনেল চাই চাগৈ গমেই পাইছে আজি মই আপোনালোকলৈ আগবঢ়াম মোৰ বাৰ্থডে' ব্লগটো আৰু আজি আমাৰ ঘৰত পুথি পাঠ হৈ আছে ইয়াৰ ৰাতিপুৱা সময়ত আৰু আজি হৈছে সোমবাৰ ত্ৰিছ তাৰিখ আৰু যোৱা আঠাইছ তাৰিখ শনিবাৰে আছিলে মোৰ বাৰ্থডে' আৰু বাৰ্থডেৰ গোটেই ভিডিঅ'খিনি মানে এইটোৰ লগতে আপোনালোকক দেখুৱাম অকণ অকণকৈ ভিডিঅ' কৰি থৈছিলোঁ আজিকালি বৰ বিশেষ ভিডিঅ' কৰাই নহয় একেবোৰকে কিনো দেখাই থাকিম বুলি আৰু যিহেতু এইটো বাৰ্থডে'ৰ দিনটো স্পেচিয়েল হয় গতিকে অকণমান দেখাওঁ আহক আৰু মন্দিৰো গৈছিলোঁ দেই আজি ৰাতিপুৱা শিৱ মন্দিৰটোলৈ আমাৰ ওচৰতে থকা আৰু এয়া মন্দিৰতো অকণমান ভিডিঅ' লৈছিলোঁ দি দিলোঁ আৰু এয়া হৈছে জন্মদিনৰ দিনা ৰাতি বাৰটা বজাত মানে ৰাতি বাৰটা বজাত ছাৰপ্ৰাইজ প্লেন কৰিছিলে বিক্ৰম আমাৰ সোণ ভাইটি আৰু মায়ে মিলি ৰাতি বাৰটাত মই পূৰা এঘাৰটা মানত টোপনি গুচি গ'লোঁ আৰু ভাগৰো লাগে তাইৰ লগত লাগি থাকি পূৰা টোপনিত আছিলোঁ তাৰপিছত বাৰ বজাত একদম হুলস্থুল কৰি মাতিছে কিবা হোৱা বুলি ভাবি মানে তেনেকৈ ল'ৰালৰিকৈ ওলাই আহি দেখিছোঁ এনেকৈ সজাই থৈছিলে ভাল লাগিলে আৰু এয়া প্ৰথমবাৰ ৰাতি এনেকৈ বাৰটাত কেক কটা আজিলৈকে কাটা নাছিলোঁ বাৰ্থডেৰ দিনা কাটো কিন্তু এনেকৈ ৰাতি কাটা নাছিলোঁ দেই এয়া প্ৰথমবাৰৰ কাৰণে বহুত বেছি ভাল লাগিলে আৰু কেকটো বৰ ধুনীয়া আছিলে আৰু আচৰিত কথাটো হ'ল নৈয়েও হঠাৎ সাৰ পাই গ'ল হুলস্থুল শুনি আৰু তাইয়ো কেক কাটিলে আমাৰ লগতে মানে মোৰ পিছতে এয়া দেখিছেই আৰু তাৰপিছত কেক কটা হোৱাৰ পিছত চবেই এনেকৈ ফূৰ্তি ফাৰ্তা কৰিলোঁ তাৰপিছত আকৌ তাইও ধুনীয়াকৈ শুই গ'ল অকণমান পিছতে আকৌ শুই গ'ল এনেকুৱা লাগিলে যেন কেক কাটিবলৈ হে উঠিছিলে মানে ছাৰপ্ৰাইজ প্লেনটো বহুত বেছি ভাল লাগিলে আৰু মায়ে যে আঁঠুৱাৰ ভিতৰৰ পৰাই হুলস্থুল কৰি মাতি আছিলে চিঞৰি সেইটো সময়ত আছিল যিহেতু মাহঁত আৰু তেনেকৈয়ে মায়ে আঁঠুৱাৰ তলতে খালে কেক আমিও খালোঁ চবেই মানে মাৰো টোপনি অলপ অলপ আহিছিলে কিন্তু তাৰমানে সোণহঁতে উঠি মাতিব কওঁতে তেনেকৈ মাতিছে চিঞৰি তাৰপিছত ভাল লাগিলে আৰু প্লেনটো মানে অনুভৱটো সেইটো বেলেগ আৰু এতিয়া ক'লে বেলেগ হয় কথাবিলাক আৰু সেইটো সময়ত বহুত বেলেগ লাগিছিলে আৰু ইয়াৰ ৰাতিপুৱা সাৰ পোৱাৰ পিছত উঠিকিয়ে বিচনাত পাইছোঁ আকৌ এটা ছাৰপ্ৰাইজ গিফ্ট বিক্ৰমে মোক গিফ্ট বেলেগ এটা দিছে বাৰু দেই সেইটো মই পিছত দেখাম মানে মোক নি কিনি দিছিলে মোক লগত নি আৰু এইটো হৈছে ছাৰপ্ৰাইজ এইটোৰ ভিতৰত কি আছে মই একেবাৰে নাজানো গতিকে আজি বাৰ্থডেৰ দিনা ৰাতিপুৱাতে এইটো দিলে সি বিচনাত এতিয়া ভাবিছোঁ খোলোঁ আপোনালোকেও চাওক আৰু ময়ো চাওঁ কিনো আছে সৰু সৰু উপহাৰবিলাকেও মানে মনত বহুত বেছি ফূৰ্তি দিয়ে আৰু বিশেষকৈ এনেকুৱা যেতিয়া দিনটো বিশেষ হয় বাৰ্থডে' থাকে বা কিবা থাকে তেনেকুৱা গিফ্ট এটা পালে কাৰণো ভাল নালাগে নহয় জানো গতিকে মনটো ভালেই লাগি গ'ল ভিতৰত যিয়ে নাথাকক আৰু ইয়াৰ ভিতৰত আছিলে দুটা কুৰ্তি ধুনীয়া ধুনীয়া এইটো একদম লাইট বেবি পিংক কালাৰৰ যিটো মোৰ ফেভৰেট কালাৰ হয় সেইটো কালাৰৰ এটা কুৰ্তি আছিলে আৰু এটা আছিলে এইটো ব্লু আৰু হোৱাইটত দুয়োটাই খুব ধুনীয়া হয় আৰু ৰাতিপুৱা ৰাতিপুৱা ইমান ধুনীয়া গিফ্ট দুটা পাই বহুত বেছি ভাল লাগিলে আৰু বাকী যে গিফ্ট মোৰ লগত গৈ যে কিনি দিছিল বুলি কৈছোঁ সেয়া দেখাম বাৰু লগতে আৰু এটা গিফ্ট দিছিলে সেইটো পিছতকৈ দেখাম আপোনালোকক দেই একেবাৰে ভিডিঅ'টো শেষলৈকে চাব আৰু তাৰপিছত আকৌ নৈৰ লগত অকণমান সময় শুলোঁ তাই শুই আছিলে তাইৰ ভাজটো দেখিছেনে পুৰা টোপনিত লালকাল আৰু মানে ৰাতি কেক কাটিব উঠিছিল যে টোপনি খতি আৰু তাৰপিছত দিনটো আৰম্ভ হ'ল এনেকৈ এয়া গা পা ধুই উঠাৰ পিছত নৈয়েও একদম বেলুন লৈ পূৰা খেলি আছিলে এয়া ৰাতিয়ে ফুলোৱা বেলুনবোৰ আছিলে আৰু তাই খেলি আছিল যে তাইৰ লগতে অকণমান খেলিলেও মাও আছিলে বিক্ৰমো আছিলে এনেকৈ দিনটো এনেকৈ ভাল লগা হৈ উঠে ৰাতিপুৱা ৰাতিপুৱা তাইৰ লগত ধেমালি কৰি তেনেকৈ গৈছে আৰু আৰু আজি জন্মদিন বুলি বিশেষ তেনেকৈ একো কৰা নহয় আমি ঘৰৰ মানুহকেইজনে ইয়াত দেখিছে ৰাতিৰ পৰা যি এনজয় কৰিলোঁ সেয়াই আৰু ঘৰতে হ'ব কিবা কিবি খানা আৰু আজি আলহীও অহা কথা আছে বাৰু ৰাতিলে তেনেকৈ ব্যস্ত হ'ব লাগিব বিশেষ একো নাই আৰু সৰু পোৱালিৰহে ফূৰ্তি আৰু বাৰ্থডে' বুলি নহয় জানো আমাৰ নোৱাৰো কি এতিয়া কিন্তু যি কি নহওক এনেকৈ ঘৰত যেতিয়া তাৰমানে ফূৰ্তিৰ মানে পৰিৱেশ সূচনা হয় তেতিয়া ভালেই লাগেনো বেলুন চেলুন ফুলাইছিলে আৰু আপোনালোকক এয়া পিছদিনাৰ ভিডিঅ' দেখাইছোঁ পিছদিনা দেওবাৰ আছিলে যিহেতু শনিবাৰে মোৰ বাৰ্থডে' আছিলে আৰু দেওবাৰে মাহঁত আহিছিলে এয়া দেখিছে চাহ খাবৰ সময়ত অকণমান ভিডিঅ' লৈছিলোঁ সেয়াকে দেখালো ইয়াৰ বাৰ্থডে' কেক আছিলে যে কেকো দিছিলোঁ চাহৰ লগত এনেকৈয়ে চাহ আপানৰ সময়ত এয়া বাবু আহিছিলে মা আহিছিলে আৰু লগতে আইতা আৰু ধুনু আহিছিলে বহুত বেছি ভাল লাগিলে সেইটো কাৰণে মানে আগদিনা নাহিলে আৰু আছিল কাৰণে একেবাৰে দেওবাৰে সবৰে বন্ধও থাকে সেইটো কাৰণে দেওবাৰ লৈ তেনেকে আহিলে আৰু এয়া পাকঘৰত লাগি আছিলো ভাতৰ যোগাৰত তাকে অকণমান দেখালো কি ৰান্ধিছো পিছত বাৰু দেখাম একেবাৰে আৰু মায়ে মোলৈ লৈ আহিছিলে পিঠা বনাই দেই এয়া পিঠা অকণমান আপোনালোককো দেখুৱাই দিওঁ বুলি ভাবি খুলিব লৈছিলোঁ কিন্তু এ হাতত মোবাইলটো থকাৰ কাৰণে ভালকৈ ভিডিঅ' কৰিবই নোৱাৰিলো ভাততো লাগি আছিলো যি কি নহওক এয়া বৰপিঠা আনিছিলে আৰু আৰু ঢেৰ কিবাকিবি আনিছিলে কিনা বস্তু তাৰপিছত চচপিঠা তাৰপিছত আমি চবেই মিলি নহয় টেঙাও খালোঁ টেঙা মানে জলফাই টেঙা কুটিলে আমাৰ ধুনুৱে আৰু চবেই দুপৰীয়া ৰ'দত বহি অকণ অকণ টেঙাও খালোঁ ভালেই লাগিলে আৰু মায়ে ইমান দিনৰ পিছত নৈক লগ পাইছে কিমান যে ফূৰ্তি মানে নাতিনীয়েকৰো ফূৰ্তি আৰু আইতাকৰো মানে নাতিনীয়েকৰ লগত লাগি থাকোঁতে গ'ল আৰু আজিকালি দিনটো ছুটি ন পটককৈ সময়খিনি যায় তাৰপিছত ভাত পানী খাবৰে হ'ল অকণমান সময়ে ইয়াত ধেমালি কৰি আছিলে বাৰাণ্ডাত আইতাও আছিলে আইতাকো লগ পাই তাই বহুত বেছি ভাল পাইছে আৰু আইতায়ো তাইক চাবলৈকে বিশেষকৈ মানে আহি আহিছে আৰু যিহেতু দেখা নাছিলে বহুত দিন আৰু এয়া ভাত খাবৰ সময়ত দেই অকণমান অকণমান ভিডিঅ' কৰিছোঁ ব্যস্ততাৰ মাজত ভালকৈ কৰা নহ'ল কি কি আছিলে দেখুৱাই দিছোঁ এয়া অলপমান ভাজিখন আছিলে শুকান ভাজি মাছ ফ্ৰাই আছিলে আৰু ঔটেঙা দি মাছৰ তৰকাৰী বনাইছিলোঁ মাহঁতক বাঢ়ি দিয়াৰ পিছতহে দেখাইছোঁ দেই এয়া অকণ অকণ আৰু এয়া ছাগলী মাংস বিক্ৰমে বনাইছিলে দেই তাৰপিছত বইল ডিম আছিলে দিয়া হ'ল মাহঁতৰখিনি বাকী থকাখিনি দেখাইছোঁ লগতে ভাতটো আছে আৰু আৰু লগতে আছিলে দালি এইয়া মাহঁতে ভাত খাইছে অ' পাপৰো ভাজিছিলোঁ দেই সেইটোও কৈ দিছোঁ মানে মেনুত কি কি আছিলে আপোনালোককো জনাই দিলোঁ আৰু এয়া বাৰ্থডে' স্পেচিয়েল বুলিয়ে ক'ব লাগিব আৰু মোৰ বাৰ্থডেৰ এইটো এটা গিফ্ট দেখিছে নাই এইটো বাবুৱে লৈ আহিছে ডাঙৰ মেগী পেকেট এটা মেগী খাই বহুত বেছি ভাল পাওঁ যে সেইটো কাৰণে আৰু এয়া বিস্কুটৰ পেকেট এটাও আনিছিলে দেই আৰু মেইন গিফ্টটো পিছত আপোনালোকক দেখাই আছোঁ এইকেইটাও গিফ্ট বুলিয়ে ধৰিব পাৰি আৰু আৰু এয়া নৈয়েও আজি গিফ্ট পালে মোৰ লগতে এইটো ধুনীয়া গাৰু এটা লৈ আহিছিলে আইতাকে আৰু মানে গাৰু ৱাৰটোও মায়ে নিজ হাতেৰে বনাইছিলে নৈৰ কাৰণে তাই সেইটো লৈ খেলি আছিলে দেখিছেনে আহ আৰু খুব টিকটিকিয়া যে কালাৰটো বৰ ভাল পাইছে তাইক মৌ বুলি মাতে মায়ে গতিকে মৌ বুলি লিখি দিছে দেখিছে গাৰুৱাৰটোত খুব মৰম লগা হয় গাৰুৱাৰটো গতিকে তাইও খেলি আছিল যে সেয়া আপোনালোকক গিফ্ট খিনি দেখাম বুলি ভাবিছো এতিয়া গতিকে আহিছিলো এনেকৈয়ে এতিয়া আজৰি হৈ সন্ধিয়া সময় মাহত গ'লগে বাৰু আৰু তাইও এইটোৰ লগতে খেলি আছিলে বলক তেতিয়াহ'লে আপোনালোকক এতিয়া দেখুৱাও গিফ্ট খিনি এইখিনি হৈছে গিফ্টখিনি উলিয়াই আনিছোঁ একেলগতে আৰু মোৰ মানে বেলেগ মানুহ যিহেতু মাতাই নাই মোৰ ঘৰৰ মানুহে দিয়া গিফ্টেই মানে ধেৰ হৈ যায়গৈ কিবাকিবি এয়া ঘড়ীটো মোক লগত নিজে কিনি দিছিলে বুলি কৈছোঁ বিক্ৰমে এইটো গিফ্টেই হয় এটা ঘড়ী দিছিলে আৰু সেইটো বাকী কুৰ্তি দুটা যে সেয়া আছিলে ছাৰপ্ৰাইজ গিফ্টটো গতিকে এইটো মানে সোণালী ৰঙৰ এনেই চিম্পুল ঘড়ী আৰু বহুত বেছি ডিজাইন নাই একো তেনেকুৱা চিম্পুলকৈ ঘড়ী এটা আৰু এই নাইটিটোও আনি দিছিলে দেই এইটো নাইকি মানে বাৰ্থডে' বুলি নহয় আৰু নাজানো কিন্তু বাৰ্থডেৰ দিনাই দিছে যিহেতু এইটো গিফ্ট বুলিয়ে ধৰিছোঁ এনেই ঘৰত পিন্ধিব পৰা নাইকি এটা সেয়া আৰু তাৰপিছত কি আছে দেখুৱাওঁ ৰ'ব এই কুৰ্তীটো যে ইয়াতে ভৰাই থৈ দিছোঁ এটাটো মই পিন্ধিয়ে আছোঁ দেখিছে এইটো দুটা যে দিছিলে এটা আজি পিন্ধিলোঁ মাহত আহিবৰ কাৰণে আৰু এটা থৈ দিছোঁ পিছত পিন্ধিব লাগিব এতিয়া দেখাওঁ বাবুৱে দিয়া মেইন গিফ্টটো বাবুৱে দিছিলে এযোৰ চুৰিদাৰ চেট কুৰ্তী চেটে বুলি ক'ব পাৰি আৰু কিন্তু পিয়'ৰ কটনৰ হয় খুব ধুনীয়া আছিলে কাপোৰটো আৰু এনেকুৱা লাইট কালাৰত ইয়াৰ পেন আৰু চুৰণী গোটেই খুলি নেদেখুৱাওঁ ভাল লাগিছিলে কাপোৰযোৰ মই ট্ৰাই কৰি চাইছিলোঁ বাৰু পিন্ধি দিয়াৰ লগে লগে ধুনীয়াকৈ জোখৰেই হৈছিলে তাৰপিছত আৰু এটা বস্তু দেখুৱাওঁ দেই এইটো নৈ মানুহক গিফ্ট দিছে আমাৰ মানে মায়ে মায়ে দিছে মানে আইতাকে নাতিনীয়েকক দিছে আৰু এইটো টুপী এটা মানে মোৰ বাৰ্থডে যিহেতু তাইও কিবা কিবি পাব লাগে ন তেনেকুৱা মায়ে মৰমতে লৈ আহিছিলে তাৰপিছত এইটো এটা নাইটি এইটো আচলতে গিফ্ট নহয় দেই এইটো মই নিজকে দিয়া গিফ্ট বুলি ক'ব লাগিব এইটো মই অৰ্ডাৰ কৰিছিলোঁ অনলাইনৰ পৰা আৰু মাহঁতৰ এড্ৰেছত গুচি গ'ল তাতে মানে অৰ্ডাৰ কৰা হৈছিলে গতিকে মায়ে আজি আহোঁতে লৈ আহিলে এইটো নতুনে হয় আৰু এই জোতাযোৰ মোক আমাৰ ওৰাঙৰ মায়ে গিফ্ট দিছিলে বাৰ্থডে বুলি অলৰেডি এইযোৰ পিন্ধিলোৱেই দেই ফটোকে দিলোঁ গতিকে দেখাই দিলোঁ আৰু ইয়াৰ মাহঁতৰ লগত মানে সময়খিনি কেনেকৈ পাৰ হ'ল বাৰ্থডেৰ গোটেইখিনি ফটোতে এনেকৈ ধৰি ৰাখিলোঁ ভিডিঅ'টোতে আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব মোৰ বাৰ্থডে' ব্লগ বুলি বিশেষ একো নাই আৰু এইখিনিয়ে আছিলে এনেকৈয়ে থুলমূলকৈ আপোনালোকলৈ আগবঢ়ালোঁ বাকী আশীৰ্বাদ কৰিব আৰু নতুন বছৰো আহি আছে আৰু মোৰ কাৰণে এইটো এটা আকৌ নতুন বছৰ গতিকে ভালে ভালে যাতে দিনবোৰ পাৰ হয় আৰু আপোনালোকো সকলো ভালে থাকক দেই বাই